হেল্ল' গাইজ ৱেলকাম বেক টু মাই চেনেল এই জে ডি টেকনিকেল য'ত আমি অকণমান টেকনিকেল বস্তু শিকোঁ ধৰি লওক এইটো ঘৰত আপুনি থাকে আপুনি ঘৰৰ বাহিৰত ন'টিছ কৰিব এটা ট্ৰাঞ্চফৰ্মাৰ আৰু এটা প'ল আৰু কেতিয়াবা আপুনি ভাবি চাইছেনে যে তিনিডাল লাইন কিয় বা তিনিটা পাৱাৰ লাইন কিয় ঘৰৰ বাল্বটো জ্বলোৱাৰ কাৰণে আমাৰ অকল দুডালহে লাইন লাগে আমি চবেই জানো নহয় জানো কিন্তু এই তিনিডাল লাইন মানে আপোনাৰ কি হয় বেচিকেলি তিনিটা ফেজ হয় এই ট্ৰাঞ্চমিশ্যন ছিষ্টেমটোক আমি থ্ৰী ফেজ ট্ৰাঞ্চমিশ্যন বুলি কওঁ আৰ্লিয়াৰ ছিংগল ফেজ আছিলে বাট এইটিন এইটিৰ পিছত আৰু আজিলৈ আমি থ্ৰী ফেজত ট্ৰাঞ্চমিশ্যন জেনেৰেশ্যন আৰু ডিষ্ট্ৰিবিউচন কৰোঁ এতিয়া বলভচন অকণমান ভিতৰলৈ ডিপ সোমাই যাওঁ আৰু অকণমান চাওঁ যে কি হয়নো ছিংগল ফেজ এণ্ড ট্ৰিপল ফেজ আৰু কেনেকৈনো ট্ৰিপল ফেজ জেনেৰেট হয় আৰু কিয় আমাৰ কাৰণে ইম্পৰ্টেণ্ট ফাৰ্ষ্ট এইবোৰ কৰাৰ আগতে আমি ছিংগল ফেজ এ চি ট্ৰাঞ্চমিশ্যন চাওঁ এচি মানে হ'ল অল্টাৰনেটিং কাৰেণ্ট চ' বাই এইটিন থাৰ্টি ওৱান ফেৰাডে এটা এক্সপেৰিমেণ্ট ক'লে মাইকেল ফেৰাডে কি কৰিলে এটা কয়ল ল'লে কয়লটো কপাৰ ৱায়াৰৰ আৰু সেই কয়লটোৰ ভিতৰত এটা মেগনেট এটা আপোনাৰ এক্সেলেৰেশ্যন আৰু ডি এক্সেলেৰেশ্যন কৰিলে তাৰমানে মেগনেটটো জোৰকৈ সোমাই দিয়ে আৰু জোৰকৈ বাহিৰত ওলাই দিয়ে তেতিয়া যেতিয়া সেইটো এক্সপেৰিমেণ্ট কৰিলে তেওঁ দেখিলে যে কয়লটোত লাগি থকা বাল্বটো আপোনাৰ জ্বলে আৰু নুমাই যেতিয়া আপোনাৰ মেগনেটটোৰ ভিতৰত পায় চ' এইটো এক্সপেৰিমেণ্টৰ পৰা তেওঁ গম পালে যে মেগনেটিক ফিল্ডবিলাক যেতিয়া আপোনাৰ এটা কয়লৰ ওচৰত আহে আৰু যায় তাৰমানে এক্সেলেৰেশ্যন আৰু ডি এক্সেলেৰেশ্যন হয় তেতিয়া কয়ত থকা আপোনাৰ ইলেক্ট্ৰনছবোৰ মুভমেণ্ট হয় যোনটো ইলেক্ট্ৰিচিটি প্ৰডাকশ্যন কৰে বাট যিহেতু আপোনাৰ টু এণ্ড ফ্ৰ' মুভমেণ্টবোৰ বেলেগ বেলেগ ডিৰেকশ্যন হয়তো ইলেক্ট্ৰিচি প্ৰডাকশ্যনটো বেলেগ বেলেগ ডিৰেকশ্যনত হয় চ' আহকচোন এতিয়া আমি চাওঁ চিংগল ফেচ চিষ্টেম আমাৰ কেনেকৈ কাম কৰে মানে ওৱান ফেজ যদি হয় এইটো আমি দেখিছোঁ এটা কইল হয় ওপৰতো এটা কইল তলতো কইল আৰু মাজত এটা বাৰ মেগনেট আৰু এই বাৰ্ম মেগনেটটোৰ কাৰণে আপোনাৰ মেগনেটিক ফিল্ড লাইনছ এনেকৈ উৎপন্ন হ'ব তো এতিয়া চাবচোন যদি আমি বাৰ্ম মেগনেটটোক আপোনাৰ ক্লক ৱাইজ ঘূৰোৱা ষ্টাৰ্ট কৰি দিওঁ তাৰমানে আপোনাৰ নৰ্থ আৰু ছাউথৰ যোনটো মানে বাৰ মেগনেটৰ প'ল সেইকেইটাৰ পৰা ওলোৱা মেগনেটিক ফিল্ডটোৱে যেতিয়া আপোনাৰ সেই কইলটোৰ লগত ৰিয়েক্ট কৰিব এনেকৈ আপোনাৰ ইলেক্ট্ৰিচিটি জেনেৰেশ্যন হ'ব এই এনিমেশ্যনটো ভালকৈ বুজি পাইছে ন ছ' আপুনি এনিমেশ্যনটোত কি দেখিলে যে বাৰ মেগনেটটো ওৱান চাইকেল যেতিয়া ঘূৰে তেতিয়া আপোনাৰ বাল্বটোৱে দুবাৰ গ্ল' কৰে আৰু এই দুবাৰ যে গ্ল' কৰে তাৰে কিন্তু যোনটো কাৰেণ্টৰ ডিৰেকশ্যন সেইটো বেলেগ বেলেগ হয় তাৰমানে ইনিচিয়েলি যেতিয়া আপোনাৰ বাৰ মেগনেটটো নৰ্থ আৰু ছাউথ আছিল ত' হাফ চাইকেল ঘূৰাৰ পিছত চাউথটো ওপৰত গ'ল নৰ্থটো তলত আহি গ'ল তেতিয়া কাৰেণ্টৰ ডিৰেকশ্যনটো ক্লক ৱাইজ আছিলে চাৰ্কিটটোত কিন্তু আফটাৰ দ্য ফাৰ্ষ্ট চাইকেল ছেকেণ্ড চাইকেলত সোমোৱাৰ লগে লগে আপোনাৰ আকৌ নৰ্থটোৰ ওপৰত গুচি যায় ছাউথটো তলত আহি যায় তেতিয়া কাৰেণ্টৰ ডিৰেকশ্যনটো আকৌ উল্টা হৈ যায় তাৰমানে এণ্টি ক্লক ৱাইজ ত' বেচিকেলি আপুনি যদি এইটো বস্তু এটা কাৰেণ্ট টাইম ড'মেইনত যদি আপুনি কাৰেণ্ট আৰু টাইম ড'মেইনত আপুনি যদি এইটো প্লট কৰে তেতিয়া আমি দেখিম যে ফাৰ্ষ্ট হাফ চাইকেলত আপোনাৰ কাৰেণ্টটো ওপৰৰ পিন্ধি মুভ কৰে আৰু ছেকেণ্ড হাফ চাইকেলত তলে দি চ' বেচিকেলি ফাৰ্ষ্ট চাইকেলত আপোনাৰ বাল্বটো যেতিয়া পিক পইণ্টত যায় তেতিয়া গ্ল' কৰে আৰু আপোনাৰ ছেকেণ্ড আপোনাৰ তলৰ চাইকেলটোতো আপোনাৰ যেতিয়া বাল্বটো পিক পইণ্টত যায় তেতিয়া গ্ল' কৰে তাৰমানে এই গ্ৰাফটোত চালেই আমি গম পাম ন এইটোৱে আপোনাৰ এ চি কাৰেণ্ট অল্টাৰনেটিং কাৰেণ্ট তাৰমানে আপোনাৰ কাৰেণ্টটো মুভমেণ্ট কৰি আছে মানে কাৰেণ্টৰ ডিৰেকশ্যনটো মুভমেণ্ট কৰি থাকে এতিয়া আপুনি গ্ৰাফটোত দেখিলে গম পাব এই যোনটো পিক পইণ্ট তাতে আপোনাৰ বাল্বটো গ্ল' কৰে মেক্সিমাম ত' এই পিক পইণ্টটো মেক্সিমাম গ্ল' কৰে পজিটিভ ডিৰেকশ্যনত তাৰমানে আপুনি ধৰক ক্লক ৱাইজ কৰি আছে আৰু নেক্সট যোনটো পিক পইণ্ট এইটো এটা পিক পইণ্ট নেক্সট পিক পইণ্টটো আপোনাৰ এই তলৰ ছেকেণ্ড পিক পইণ্টটো আপোনাৰ হয় যেতিয়া কা কাৰেণ্টটো উল্টা ডিৰেকশ্যনত ঘূৰে থাৰ্ডটো আকৌ চিধা ডিৰেকশ্যন ত' বেচিকেলি গম পাইছেনে অলটাৰনেট কৰি থাকেই কাৰেণ্টটো এনেকৈ ত' ইয়াৰ যোনটো মেগনেটৰ যোনটো ৰ'টেশ্যন ফ্ৰিকুৱেঞ্চি সেই ছেইম ফ্ৰিকুৱেঞ্চিটোৱে আপোনাৰ এই কৰ্ভডালৰো হ'ব আৰু এই গোটেই ছিষ্টেমটোক আমি ছিংগল ফেজ এ চি জেনেৰেশ্যন বুলি কওঁ তাৰমানে কি হয় আপুনি দেখিছে ন মানে অলটাৰনেটিং কাৰেণ্ট এটা প্ৰডাকশ্যন হৈছে কিন্তু অকল এটা ফেজত এতিয়া আমি বলকচোন চাওঁ থ্ৰী ফেজ অলটাৰনেটত চ' আমাৰ আৰ ফেজ এইটো য়েল্ল' ফেজ মানে গ্ৰীনেৰি দেখাইছোঁ আৰু ব্লু ফেজ এতিয়া চাব দেই এই এনিমেশ্যনটো চালে আপোনালোকে গম পাব দেখিছেনে বস্তুটো কি এনেকুৱা হৈ আছে তাৰমানে আপোনাৰ মেগনেটটো যিটো এটা ফুল চাইকেল মাৰে আগতে যিহেতু ছিংগল ফেজত বাল্বটো অকল দুবাৰ জ্বলিছিলে এতিয়া তিনিটা বাল্বে দুবাৰ দুবাৰ জ্বলে চ' আল্টিমেটলি ছেইম টাইম পিৰিয়ডতে আপোনাৰ কি হৈছে সেই তিনিটা বাল্বে দুবাৰ দুবাৰ জ্বলাৰ কাৰণে আপোনাৰ ব্ৰাইটনেছটো বহুত বেছি বিকজ ছয়বাৰ বাল্বটো জ্বলিছে বুজি পাইছেনে তিনিটা ফেজৰ পাৱাৰটো আৰু আপুনি যদি চাই সেই ফেচবিলাকৰ মাজত এংগেলবিলাক ওৱান টুৱেণ্টি ডিগ্ৰী তাৰমানে ৰেডৰ পিছত চাব আপুনি ব্লুটো তাহাঁতে ওৱান টুৱেণ্টি ডিগ্ৰী শ্বিফটত আছে আৰু ব্লু আৰু গ্ৰীণটো ওৱান টুৱেণ্টি ডিগ্ৰী চিফ্ট এতিয়া আপোনালোকৰ মাথাত কুৱেশ্যনটো আহিছে যে ওৱান টুৱেণ্টি ডিগ্ৰীটো কৈ আছে কিন্তু দেখাতটো ছিক্সটি ডিগ্ৰী ডিফাৰেঞ্চ যে আপুনি যে দেখিছে ছিক্সটি ডিগ্ৰী ৰেড আৰু য়েল্ল'ৰ মাজত যোনটো ছিক্সি ডিগ্ৰী ডিফাৰেঞ্চ সেই ছিক্সটি ডিগ্ৰীটো কি হয় আপোনাৰ ফেচটো উল্টা হৈ যায় তাৰমানে কাৰেণ্টৰ ডেৰেকচটো উল্লা হৈ যায় তাৰমানে ওৱান টুৱেণ্টি ডিগ্ৰী পিছতহে আপুনি পিকটো যোনটো পাব সেইটো পজিটিভ ডিৰেকশ্যনত পাব যদি আপুনি পজিটৰ পৰা নিগেটিভ ডেৰেকশ্যনত যায় তেতিয়াহ'লে আপুনি ছিক্সটি ডিগ্ৰী ডিফাৰেঞ্চতে পিকটো পাই যাব বুজিছে এতিয়া চাব ছিংগল ফেজত কি হয় এই পইণ্ট গেইয আপোনাৰ বাল্বটো গ্ল' কৰা বন্ধ হৈ যায় আৰু এই পিক পইণ্টবিলাকত আপোনাৰ বাল্বটো গ্ল' কৰে তো দেখিছে সেই পিক পইণ্টবিলাকত বাল্বটো গ্ল' কৰে কিন্তু আপুনি যদি থ্ৰী ফেজত তিনিটা বাল্বক তিনিটা ফেজৰ লগত কানেকশ্যন দি দিয়ে তেতিয়াহ'লে যিকোনো পইণ্টতে আপুনি চাওক কেতিয়াও আপোনাৰ তিনিটা বাল্বে কেতিয়াও অফ নাথাকে মানে কোনোবা এটা বাল্ব হ'লেও আপোনাৰ জ্বলি থাকিবই দেই উইল অলৱেজ বি এ ছিংগল বাল্ব ৰানিং তাৰমানে কি বুজিলে পাৱাৰ তাৰমানে কিমান বেছি ইয়াতে গম পাইছেনে এই থ্ৰী ফেজত পাৱাৰ ইজ অলৱেজ বহুত বেছি এভেইলেবল চিংগল ফেজত আপোনাৰ মাজে মাজে আপোনাৰ জিৰ' পইণ্টবিলাক আহি যায় হয়নে কিন্তু আপোনাৰ ট্ৰিপল ফেজত কেতিয়াও জিৰ' পইণ্ট নাহে তাৰমানে পাৱাৰ আপোনাৰ থাকিবই ত' গম পাইছে ন আৰু চবতকৈ ডাঙৰ এক্সাম্পলটো থ্ৰী ফেজৰ আমাৰ থ্ৰী ফেজ ইণ্ডাকশ্যন মটৰ যোনটো আপোনাৰ হেভি ডিউটি মটৰ যেতিয়া আপুনি হেভি ডিউটি কিছুমান কাম কৰিব লাগে তেতিয়া থ্ৰী ফেজ ইণ্ডাকশ্যন মটৰ ইউজ কৰে ভেৰি পাৱাৰফুল কিন্তু চিংগল ফেজো আমাৰ হাউচ হোল্ডৰ কাৰণে ই ভাল হয় যেনেকৈ আপুনি ঘৰত ফেন চলাইছে টিভি চলাইছে বা আপুনি ধৰক বাল্ব জ্বলাইছে সেইবিলাকত আপোনাৰ ছিংগল ফেজতে চবকু চলি যায় কিন্তু যেতিয়া আপুনি হাই পাৱাৰ কেতিয়াবা ইউজ কৰিব খুজিছে থ্ৰী ফেজ ইজ কম্পালচাৰী এতিয়া চাব আপুনি ভাবিছে এইখিনি বস্তু বুজিলোঁ কিন্তু এই যে আমাৰ ঘৰলৈ তিনিডাল লাইন আহে সেই থ্ৰী ফেজটো কেনেকৈ নোহোৱাহে কি আহে অকণমান চাওঁ আহক এইটো আপোনাৰ জেনেৰেটৰ কইল আৰু এইটো আপোনাৰ লোডৰ কইল তাৰমানে আপোনাৰ ঘৰতো ধৰি লওক চ' বেচিকেলি এই তিনিটা কৰিলত জেনেৰেটৰটো আপোনাৰ মানে মেগনেটটো খৰি থাকে এতিয়া চাব এই তিনিডাল মাজৰ লাইনকেইটাৰ আমাৰ চবেই আপোনাৰ কাৰেণ্টটো উল্টা নিজৰ ঘৰত লৈ যায় তো সেইকাৰণে আমি এইকেইটাক এটা লাইন কৰি দিব পাৰোঁ গম পাইছেনে এই তিনিডালক আমি কানেকশ্যন কৰি এটা কৰি দিলোঁ আৰু এতিয়া আমি চাম দেই যদি আপোনাৰ ল'ডটো যদি বেলেঞ্চড হয় চাব আপুনি তিনিটা ফেজৰ যেতিয়া আপুনি ডায়গ্ৰামটো ড্ৰয়িং কৰিলে আপুনি চাব যিকোনো পইণ্টতে আপুনি যদি চব ফেজবিলাকৰ ৱাই ভেল্যুবিলাক আপুনি এডিশ্যন কৰে সেই ভেল্যুবিলাক সদায় জিৰ' তাৰমানে ল'ড যদি বেলেঞ্চ হয় সেই মাজৰ তাৰডালৰ আমাৰ কোনো কাম নাই তই গম পাইছেনে অকল তিনিটা ফেজৰ তিনিটা তাঁৰ দি আমাৰ কাম চলি যায় তাৰমানে বুজিছে ন সেই তিনিডাল তাৰ আপোনাৰ ঘৰৰ ওপৰত যে থাকে সেই তিনিডাল তাৰ কি হয় এটা এটা ফেজ হয় আৰ ৱাই আৰু বি তই গম পাইছে ন যেতিয়া আপোনাৰ বেলেঞ্চ পাৱাৰ থাকে আমাৰ তিনিডাল ফেজ হ'লে হৈ যায় কিন্তু যেতিয়া আমি তলত আহি যাওঁ আমাৰ ঘৰলৈ কাৰেণ্টটো আহে তেতিয়া চাৰিডাল তাঁৰ আহে বিকজ এডাল নিউট্ৰেলো আহে নিউট্ৰেল কিয় লাগে বিকজ আমাৰ যেতিয়া পাৱাৰটো বেলেঞ্চ নহয় আমাৰ ঘৰৰ পাৱাৰবিলাক অভিয়াছলি বেলেঞ্চ নহয় বুজি পাইছেনে কথাটো ছ' এতিয়া এইটো ভিডিঅ'ৰ পৰা আপুনি গম পালে যে ৰেড য়েল্ল' আৰু ব্লু এই তিনিটা ফেজ আপোনাৰ ট্ৰাঞ্চমিশ্যনৰ কাৰণে ইউজ হয় তাৰমানে আপোনাৰ যোনবিলাক ইলেভেন কে বি লাইনছ এণ্ড এব আৰু আপোনাৰ ঘৰত নিউট্ৰেলডাল লাগিব বিকজ নিউট্ৰেলডাল আপোনাৰ লাগে বিকজ এপ্লাইয়েঞ্চেছবিলাকত আপোনাৰ ল' পাৱাৰ ইউজ হয় আৰু আপোনাৰ লোডবোৰ বেলেঞ্চ নহয় ত' আপুনি বাল্ব এটা জ্বলাব কাৰণে ৰেড ফেজ আৰু নিউট্ৰেলত লৈ দিলে আপোনাৰ বাল্বটো জ্বলি যাব ফেন এখন চলাবৰ কাৰণে যিকোনো ফেজ এটা ব্লুত কানেক্ট কৰি দিলে আৰু এডাল তাৰ নিউট্ৰেলত কানেক্ট কৰি দিলে আপোনাৰ জ্বলি গ'ল কিন্তু হাই পাৱাৰ মটৰ চলাব কাৰণে আপোনাৰ কিন্তু থ্ৰী ফেজ কানেকশ্যন লাগিব ৰেড য়েল্ল' আৰু ব্লু তিনিটাই ফেজে লাগিব গম পাইছেনে বেচিকেলি এতিয়া যদি ভিডিঅ'টো ভাল পালে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এই জে ডি টেকনিকেল যাতে নেক্সট টাইম কিয় ভিডিঅ' আহিলে আপুনি নটিফিকেশ্যনটো পাই যায় থেংক ইউ